বাথৰুমটো সঁচাকৈ ইমান ক্লিনেষ্ট। এইফালে আমাৰ ট্ৰেইন আহি গ'ল, এইখন দেখিছে আপোনালোকে। এতিয়া গুড নাইটে বুলি ক'ব পাৰি আৰু পেকিং চেকিং কৰি লৈছোঁ। গম পাইছে এইফালে বাজিলে 7:30 বজাত ভৰি বিষত তৎনাই হ'লেও যাবলৈ ওলাইছোঁ। আমি যাবলৈ ওলাইছোঁ এতিয়া ডিব্ৰুগড় টু হাওৰা, আৰু হাওৰাৰ পৰা আমি যাম পুৰী, আৰু এয়া পালোহি বাণীপুৰ ৰেলৱে ষ্টেচন। এতিয়া বাজিছে 12:30 বাজিলে, আৰু আমাৰ ট্ৰেইন আছে 1:30 আৰু ইয়াৰ পৰা ওলাই যাম। আৰু ইমান ভিৰ নহয় কাৰণ ৰাতিপুৱা হ'লগৈ, আৰু ৰাতিপুৱা আমি ট্ৰেইনত উঠিম। আৰু এইটো হৈছে ডিব্ৰুগড় বাণীপুৰ ৰেলৱে ষ্টেচন। ইয়াৰ পৰা আমি উঠিম, আৰু মানুহ ইমান বেছি হোৱা নাই এতিয়ালৈকে। আমি যাম কামৰূপ এক্সপ্ৰেছ, ৰখি আছে আৰু ট্ৰেইনখন দেখিছে আমাৰ কাৰণে ৰৈ আছে। তো এইখনে, আৰু বহু বছৰৰ পাছত ট্ৰেইনত উঠিম। ট্ৰেইনত উঠিছোঁ, কিন্তু আগতে লগৰকেইটাহে য'ত উঠে তাতে উঠোঁ। আৰু এতিয়া দেখিছে ছেকেণ্ড AC আমাৰ এইটো। আমাৰ এতিয়া সময় হৈছে 1 বাজিলে, আৰু আমাৰ 1:30 ট্ৰেইনখন ইয়াৰ পৰা ওলাই যাব, আৰু ডিব্ৰুগড় টু হাওৰা, হাওৰাৰ পৰা আকৌ কৰিব লাগিব। এয়া আছে কামৰূপ এক্সপ্ৰেছ। আৰু জাৰ্ণিত আপোনালোকে মোৰ লগতে থাকিব, যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম, চাই থাকিব শেষৰলৈকে। আৰু আৰম্ভণি আজিৰ পৰা ষ্টাৰ্ট। এতিয়াতো 20 তাৰিখে হ'ল, 20 তাৰিখৰ পৰা ষ্টাৰ্ট বুলি ধৰি লওক, চাই থাকিব ভিডিঅ'। আৰু এতিয়া আমি ট্ৰেইনৰ ভিতৰত আহি গ'লোঁ, আৰু আমাৰ ছেকেণ্ড ক্লাছ। এতিয়া অলপ শুইয়ে ল'ব লাগিব, ৰাতি হৈছে যেতিয়া, ৰাতি শোৱা নাই। এতিয়া আমাৰ কামৰূপ এক্সপ্ৰেছ হয়, তো গৈ আছোঁ, গৈ এনেকৈ ৰাতিপুৱা হৈ গ'ল, আৰু পোহৰ হৈ গ'ল। এতিয়া আমাৰ খানাটো আহি গ'ল। খানাটো মানে ৰাইচে দিছোঁ, চাউল ভাত খাই মেলি আকৌ শুই যাম, আৰু কাৰণ এতিয়া আমি 21 তাৰিখে ৰাতিপুৱাহে পামগৈ। 21 তাৰিখে আমি 4:40 মানত পামগৈ আৰু হাওৰা। তাৰ পৰা আকৌ থাকিব আমাৰ পুৰীলৈ গাড়ী। আৰু এতিয়া খোৱা বোৱা কৰিছোঁ, 4টা বাজিলে। কিনো কৰিম বুলি আমনি লাগিছে, সেইকাৰণে ইয়াতে আহি ল'লোঁ বহিবলৈ। আৰু এনেধৰণে গৈ আছোঁ আৰু আমি। আৰু আৰু কলা কটা বুলি কৈ ইয়াত পাইছোঁ, এনেকৈ গৈ আছোঁ। আমি এতিয়া পামগৈ হাওৰা 21 তাৰিখে ৰাতিপুৱা পামগৈ, আৰু আজি ৰাতিপুৱা। আমি এতিয়া হাওৰা নামিলোঁ, হাওৰাৰ পৰা গৈ যাম এতিয়া পুৰী। ইয়াতে নামি মেলি এতিয়া বন্দে ভাৰত ট্ৰেইনত উঠিম, তো চাই থাকিব ভিডিঅ'টো। আৰু ফাৰ্ষ্ট টাইম হাওৰা জংচনলৈ আহিছোঁ, এখন ৰাতিপুৱাৰ সময় সেইকাৰণে ইমান ভিৰো নাই, কোনটো প্লেটফৰ্মত আছে কি, তো সেইখিনি অলপ খেলি মেলি লাগিব বুলি অলপ সোনকালে আহিছোঁ। আৰু ষ্টেচনটো, ৰেলৱে ষ্টেচনটো গম পায় যে ব্ৰিটিছৰ দিনতে বনোৱা বুলি, তো এনেধৰণে গাড়ী ল'ব পাৰে আপোনালোকে আহিবলৈ হ'লে। মানে প্লেটফৰ্ম বহুত আছেতো, ইয়াত 23টা আছে টোটেল প্লেটফৰ্ম। তো গতিকে এনেধৰণে বিচাৰিব লাগিব অলপ আপোনালোকে, আৰু সুন্দৰকৈ লিখাই থাকে ক'ত যাব, কোনখন ট্ৰেইন ক'লৈ যাব। আৰু বিচাৰিবলৈ ইমান অসুবিধা নাই বাৰু, বহুত অসুবিধা হ'ব বুলি ভাবিছিলোঁ, ভয়ো লাগিছিলে, কিন্তু ইমান প্ৰব্লেম নাই। আপোনালোকে আহিলে ইমান ভয় খাবলগীয়া কথা নাই বাৰু। ইয়াতে সুন্দৰকৈ লিখা থাকে প্লেটফৰ্মবিলাক, কেই নম্বৰ, কোনটোত ক'ত ৰখিব, সুন্দৰকৈ লিখা থাকে। তো তেনেকৈ অসুবিধা নহ'ল আমাৰ। মইতো ফাৰ্ষ্ট টাইম আহিছোঁ হাওৰা জংচনলৈ। তো ইমান ডাঙৰ ৰেলৱে ষ্টেচনটো লাইফত প্ৰথমবাৰ দেখিছোঁ মই, আৰু খুব ভয়ো লাগিছিল, কিন্তু ভয় কৰিবলগীয়া একো কথা নাই, এতিয়া বুজি পালোঁ। আৰু আমি অলপ দেৰি ৰোৱাৰ পাছতে আমাৰ ট্ৰেইনখন দেখিছে আহি গ'ল, বন্দে ভাৰত এক্সপ্ৰেছ। আৰু এইখনে আমাক লৈ যাব হাওৰাৰ পৰা একদম ডাইৰেক্ট পুৰীলৈকে। আৰু বহুত এক্সাইটেড হৈ আছোঁ এই ট্ৰেইনখনত উঠিবৰ কাৰণে, কাৰণ বহুত ট্ৰেণ্ডিঙত চলি আছিলে এই ট্ৰেইনখন। গতিকে এটা সপোন আছিল বুলি ক'ব পাৰি। উঠিবলৈ আমি ৰেডি হৈছোঁ, আৰু ৰখিছেহি আমাৰ য'ত উঠিম। আমাৰ C6 বুলি আছিলে, ইয়াতে এনেকুৱা ধৰণৰ সুবিধা আছে। ভিতৰত সোমাই গ'লোঁ বন্দে ভাৰত এক্সপ্ৰেছৰ ভিতৰত, খুব ধুনীয়া গৈ আছে। আৰু এই ছিটখন 360 ঘূৰে, কিন্তু মানুহ চানুহ আছে, এতিয়া ঘূৰাবলৈ নোৱাৰোঁ। এয়া ভিতৰৰখিনি দৃশ্য।
দেখাইছোঁ আপোনালোকক আৰু খুব চাফ চিকুণ কিন্তু আৰু ট্ৰেইনখনৰ ভিতৰত মানে কি ক'ম খুব সুন্দৰ আৰু এইখন অট'মেটিক দৰ্জাখন অট'মেটিক আপুনি ওচৰলৈ আহিলে অট'মেটিক খুলি যায় আৰু বাথৰুমকেইটা নিট এণ্ড ক্লিন আৰু দেখাবলৈ চেষ্টা কৰিছোঁ ভিতৰত এয়া হৈছে বন্দে ভাৰত এক্সপ্ৰেছৰ ভিতৰৰখিনি দৃশ্য আৰু এইটোৱে হৈছে বন্দে ভাৰত এক্সপ্ৰেছৰ ভিতৰৰ বাথৰুমৰ দৃশ্যটো খুব নিট এণ্ড ক্লিন আৰু এনেধৰণে সদায় নিট এণ্ড ক্লিন হৈ থকাটো কামনা কৰিলোঁ কাৰণ আমি মানুহবোৰে লেতেৰা কৰোঁ নহয় জানো তো গতিকে এইটো হাত চাত তাত মানে হেণ্ড ৱাছ আছে আৰু এইটো পানীৰ সুবিধা দেখিছে আৰু যাতে সকলোৱে চাফ চিকুণকৈ ৰাখিবলৈ চেষ্টা কৰে কাৰণ আমি মানুহবোৰে লেতেৰা কৰোঁ নহয় জানো গতিকে চাফ চিকুণ কৰি থোৱাটো আমাৰো নিজৰো দায়িত্ব তো গতিকে সকলোৱে যাতে চাফ চিকুণ কৰি ৰাখে তাৰে অনুৰোধ আৰু এইটো ড্ৰাই কৰিব পাৰে হাতখন অট'মেটিক এইবিলাক হাতখন আপুনি ওচৰলৈ আনিলে হাত শুকান হৈ যাব এনেকুৱা ধৰণৰ ছিষ্টেমবিলাক আছে আৰু এইটোৱে হৈছে বাথৰুমটো চাই থাকিব ভিডিঅ'টো আপোনালোকক দেখাই থাকিম আৰু আপোনালোকৰ আমাৰ ছেফটিৰ কাৰণে ইয়াত CCTV কেমেৰা আছে দুয়োখন দৰ্জাতে ফ্ৰণ্টত আছে আপোনালোকক এটা কথা ক'বলৈ পাহৰিছিলোঁ সেইফালে মানে ৱেষ্টাৰ্ণটো আছে যিটো মানে আৰু ইংলিছ হাগাটো আৰু আপোনাৰ আছে আমাৰ ইণ্ডিয়াটো আৰু মোৰ এইটোতে ভাল লাগে কিন্তু যিমান যি নহওক কোনো ধৰণৰ প্ৰব্লেম নাই আৰু ব্ৰাছ চাছ কৰিলোঁ ফ্ৰেছ হ'লোঁ এতিয়া ইয়াৰ পৰা যাত্ৰা কৰিম আমি হাওৰা টু পুৰীৰ দৃশ্যবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু কি ক'ম আৰু যিটো আমি অসমৰ পৰা যাত্ৰা কৰিছিলোঁ ডিব্ৰুগড়ৰ পৰা সেই যাত্ৰাটো মই এতিয়া এই হাওৰাতে ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ আৰু আকৌ আৰম্ভ কৰিম আমি পুৰীৰ পৰা আৰম্ভ কৰিম ভিডিঅ' তো এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এই জাৰ্ণিটোত লগতে থাকিব মোৰ লগতে থাকি দৃশ্যবিলাক দেখাবলৈ চেষ্টা কৰিম আৰু কি ক'ম ছাবস্ক্ৰাইব কৰিব চেনেলটো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু চাই থাকক এইটো ভিডিঅ' ইয়াতে শেষ কৰিছোঁ জয় আই অসম জয় জুবিন দা আৰু এইখন কলকাতাৰ মেট্ৰ' আৰু ইয়াত আপোনালোকে বৰিং নহ'বৰ কাৰণে তেওঁলোকে সুবিধা এটা কৰি দিছে নিউজ পেপাৰ পঢ়িবলৈ তো নিউজ পেপাৰ বিলাই আছে দেখিছে আৰু আমাৰ ট্ৰেইনখন কিমান ফাষ্ট গৈছে আপোনালোকক দেখাইছোঁ অলপ এয়া এতিয়া গৈছে 125 130 এনেকৈ গৈ আছে আৰু এনেধৰণে আপোনাক বন্দে ভাৰত এক্সপ্ৰেছত খানাটো মানে ব্ৰেকফাষ্টটো দিয়ে আৰু এইবিলাক আপুনি যেতিয়া টিকেটটো বুকিং কৰে তেতিয়া আপুনি তাত এইবিলাক অৰ্ডাৰ কৰিব লাগিব যদি অৰ্ডাৰ নকৰে টিকেটেই বুক নহয় আপুনি কিবা এটা খানা এটা অৰ্ডাৰ কৰিবই লাগিব তেতিয়াহে আপোনাৰ টিকেটটো বুক হয় মানে বুকিং কৰিব পাৰে ইয়াত দেখিছে প্ৰথমতে দিছে কফি দিছে বিস্কুট দিছে খুব সুন্দৰকৈ দিছে আৰু কফিটো খাই ভাল লাগিব যেন লাগিছে মজা কফিটো কিন্তু ভাল লাগিছে খাই ইয়াৰ পিছত কি আহে চাওঁ আৰু এনেধৰণে চাহ ব্ৰেকফাষ্ট কৰাৰ পাছত এতিয়া লাঞ্চ বুলিয়ে ক'ব পাৰি আৰু এতিয়া সময়টো হৈছে 9 বাজি পাৰ হৈ গৈছে আৰু এতিয়া আমাৰ ইয়াত দিছে কেক এটা দিছে তাৰপিছত আৰু কি দিছে চাওঁচোন এইখিনি কি হয় আৰু অৰ্ডাৰ দিওঁতে বাৰু এইবিলাক দিয়া থাকে কি অৰ্ডাৰ দিব আপুনি গ্ৰীণ মটৰ আৰু এটা চব টাইপৰ দিছে আমি এইখিনি আগতে যেতিয়া টিকেটটো বুক কৰিছিলোঁ তেতিয়া এনেকৈ অৰ্ডাৰ কৰিছিলোঁ তেতিয়াই আপুনি চিলেক্ট কৰিব পাৰে ধুনীয়াকৈ ইয়াত ডায়েবেটিক খানা তাৰপাছত আপুনি ডায়েবেটিক মানুহে খাব নোৱাৰা খানা সকলো ধৰণৰ মানে ছেপাৰেটকৈ খানাবিলাক তেওঁলোকে ইয়াত দিয়ে মানে সকলোখিনি ফেচিলিটি আছে সকলোৱে খাব পৰাকৈ সুবিধা হোৱাকৈ দিয়ে আৰু ইমানকৈ খাব নোৱাৰোঁ সেইকাৰণে পলিথিনত পেক কৰি লৈ গৈছোঁ হোটেলত খাবৰ কাৰণে তো আৰু বাহিৰৰ দৃশ্যবিলাক অলপ দেখাইছোঁ আপোনালোকে চাওকচোন উৰিষ্যা আমি উৰিষ্যাত সোমাই গ'লোঁ উৰিষ্যা ৰাজ্যত আৰু ব্ৰাছ কৰা নাছিলোঁ সেইকাৰণে ভাবিলোঁ বন্দে ভাৰত এক্সপ্ৰেছৰ ভিতৰতে ব্ৰাছ কৰি এক্সপিৰিয়েঞ্চটো লৈ লওঁ আৰু স্মৃতি হিচাপে থাকি যাব আৰু ব্ৰাছ কৰি ফ্ৰেছ হৈ লওঁ